হরেক রকমের মাছ আনি আনি ঘর দি যাওয়া মানুষ কি চাবি মাছ পুড়ি মাছ মারি সেগুলো এখন গেলার লগত খাই ফেলে কি লাভ আছে? থ্যাংক ইউ থ্যাংক ইউ মাইনা থ্যাংক ইউ। এ আপুনি মোক কার্টুনত ভরুয়া লোকহে কইছিলে, তাৰ পিছৰখিনি কোৱা নাই নহয়। তাৰপিছত তাৰপিছত আৰু কি? ছাৰৰ জেৰা, কুঁহিৰ জেৰা, মেডামৰ জেৰা, আৰু এতিয়াতো ভূতৰ ওপৰত দানৱ পৰা দি এই পাণ্ডেৰ অত্যাচাৰ চলিছে জানেনে? নমো নাৰায়ণ আজিৰ খণ্ডটি উপভোগ কৰক নিশা 7:30 বজাত।